নমস্কাৰ প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীসকল, আজিৰ পাঠদান কাৰ্যসূচীলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ পাঠদান কাৰ্যসূচীৰ অন্তৰ্গত বিষয়টি কোৰ্চ 509ৰ পৰা লোৱা গৈছে। আজিৰ পাঠদান কাৰ্যসূচীৰ অন্তৰ্গত বিষয়টি হৈছে অতীতক বুজিবলৈ অথবা ইতিহাস অধ্যয়নত ব্যৱহাৰ কৰা বিভিন্ন দৃষ্টিভংগীসমূহ, হিষ্টৰিকেল এপ্ৰ'চ টু আণ্ডাৰষ্টেণ্ড দ্য পাষ্ট। অতীতক বুজিবলৈ বা অতীতৰ বিভিন্ন বিষয়সমূহ বুজিবলৈ কেনেকুৱা ধৰণৰ পদ্ধতি বা পদক্ষেপ বা কেনেকৈ আমি ইতিহাসৰ বিভিন্ন বিষয়সমূহ শিকিব পাৰিম, বা ছাত্ৰ ছাত্ৰীসকলক আপোনালোকে কেনেকৈ বিভিন্ন ধাৰণা দি ইতিহাসৰ প্ৰতিটো বিষয় বা প্ৰতিটো ইউনিট কেনেকৈ বুজাব, সেই বিষয়ে আজি আলোচনা কৰা যাব। ইতিহাস বুলি কওঁতে আপোনালোকৰ মনলৈ বা আমাৰ মনলৈ এইটোৱে ধাৰণা আহে যে অতীতৰ বিৱৰণী। গতিকে ইতিহাস শব্দটো অকল অতীতৰ বিৱৰণীৰ লগতে জড়িত হৈ থকা নাই, ইতিহাস সময়ৰ লগত সাল সলনি হয়। ইতিহাসে সময় আৰু সময়ৰ পৰিৱৰ্তনৰ লগত জড়িত হৈ আছে, ইতিহাস অনুসন্ধানৰ লগত জড়িত হৈ আছে, আৰু এই অনুসন্ধান অকল অতীতৰ অনুসন্ধানেই নহয়, আমি বৰ্তমানো এক ইতিহাস ৰচনা কৰিব পাৰোঁ। গতিকে ইতিহাসৰ অধ্যয়ন বৰ্তমানৰ অনুসন্ধানৰ লগতো জড়িত হৈ আছে। ইতিহাসক কলাৰ ৰাণী বুলি কোৱা হয়, কিয়নো ইতিহাস হৈছে এনে এটি সংহত বিষয় যিটো বিষয়ৰ লগত জড়িত হৈ আছে ভূগোল বিজ্ঞান, ৰাজনৈতিক বিজ্ঞান অথবা অৰ্থনৈতিক বিজ্ঞানেই হওক, ইত্যাদি বিভিন্ন বিষয়সমূহক ইতিহাসৰ অধ্যয়নে সাঙুৰি লয়। গতিকে ইতিহাসৰ বিষয়সমূহ যেতিয়া এজন শিক্ষকে এটা শ্ৰেণীকোঠাত পঢ়াবলৈ যাব, তেওঁ কেনেকুৱা ধৰণৰ দৃষ্টিভংগীৰে বা কেনেকুৱা ধৰণৰ উপায় অৱলম্বন কৰি বিভিন্ন বিষয়সমূহ শ্ৰেণীকোঠাত উপস্থাপন কৰিব, সেই বিষয়ে আজি পাঠদান কাৰ্যসূচীত আলোচনা কৰা হ'ব। সমাজ বিজ্ঞানৰ অবিচ্ছেদ্য অংগ হিচাপে ইতিহাসৰ অধ্যয়নক স্বীকৃতি দিয়া হয়। মানুহৰ জীৱন আৰু মানৱতাই ইতিহাসৰ বিষয়বস্তু। ইতিহাস সকলো বয়সৰে সত্য আৰু প্ৰতিষ্ঠিত সমল থকা মানৱ সংস্কৃতি আৰু সভ্যতাৰ অধ্যয়নক সামৰি লয়। ইতিহাসক সমাজ বিজ্ঞানৰ অবিচ্ছেদ্য অংশ হিচাপে বা অংগ হিচাপে গণ্য কৰা হৈছে। মানুহৰ জীৱন আৰু মানৱতাই ইতিহাসৰ বিষয়বস্তু। ইতিহাসে অধ্যয়ন কৰে মানৱ সমাজক, ইতিহাসে অধ্যয়ন কৰে সভ্যতা আৰু সংস্কৃতিক, ইতিহাসে সমাজৰ চাৰিও দিশ সাঙুৰি লয়। ভৌগোলিক অৱস্থানৰ পৰা আৰম্ভ কৰি ইতিহাসে সাঙুৰি লয় ৰাজনৈতিক বিৱৰণী, ইতিহাসে সাঙুৰি লয় অৰ্থনৈতিক অৱস্থা, ইত্যাদি বিভিন্ন বিষয়সমূহ ইতিহাসৰ লগত জড়িত হৈ আছে। ইতিহাস অধ্যয়নৰ জৰিয়তে এটি শিশুৰ সামাজিকীকৰণ প্ৰক্ৰিয়াৰো আমি বিকাশ সাধন কৰিব পাৰোঁ। গতিকে ইতিহাস অধ্যয়ন হৈছে এনে এক সংহত অধ্যয়ন যি অধ্যয়নৰ জৰিয়তে আমি এটি শিশুৰ সৰ্বাংগীন বিকাশ সাধন কৰিব পাৰোঁ। এতিয়া আহক, হিষ্টৰিকেল এপ্ৰ'চ অৰ্থাৎ ইতিহাস অধ্যয়নৰ বিভিন্ন দৃষ্টিভংগীসমূহ বুলি ক'লে আমি কি বুজোঁ। ইতিহাস অধ্যয়নৰ দৃষ্টিভংগীসমূহ বুলি ক'লে আমি ইয়াকে বুজোঁ যে ই জড়িত হৈ আছে বিভিন্ন সূচনা, অভিজ্ঞতা, ঘটনা প্ৰবাহ ইত্যাদি, যোনবোৰ ঘটনা প্ৰবাহ সুন্দৰভাৱে লিপিবদ্ধ কৰা আছে ইতিহাসৰ জৰিয়তে। গতিকে ইতিহাস অধ্যয়নত লিপিবদ্ধ হৈ আছে বিভিন্ন সূচনা, অভিজ্ঞতা আৰু ঘটনা প্ৰবাহ, আৰু এই ঘটনা প্ৰবাহসমূহক ছাত্ৰ ছাত্ৰীৰ সন্মুখত কেনেকৈ উপস্থাপন কৰিব, কেনেকুৱা ধৰণৰ দৃষ্টিভংগীৰে উপস্থাপন কৰিব, সেইটোৱে হৈছে আজিৰ পাঠদান কাৰ্যসূচীৰ প্ৰধান উদ্দেশ্য। ইতিহাস অধ্যয়ন নিতান্তই প্ৰয়োজনীয়, কিয়নো ই আমাক অতীতক বুজি উঠাত সহায় কৰে আৰু অতীত অধ্যয়নে বৰ্তমান সমাজক এক নতুন ইতিহাস ৰচনা কৰিবলৈ সক্ষম কৰায়। ইতিহাসৰ বিষয়সমূহ অথবা অতীতক বুজিবলৈ ব্যৱহাৰ কৰা বিভিন্ন পদ্ধতিসমূহ অথবা বিভিন্ন দৃষ্টিভংগীসমূহ তলত আলোচনা কৰা হ'ল। বিভিন্ন আত্মজীৱনীসমূহে আঙুলিয়াই দিয়ে অনেক সত্য, আৰু এই সত্যৰ লগত জড়িত হৈ থকা মহান ব্যক্তিসকলৰ জীৱন বৰ্ণনা, চৰিত্ৰ আৰু তেওঁলোকৰ বিভিন্ন দিশৰ লগত জড়িত হৈ থকা অৱদানসমূহ আমি ইতিহাস অধ্যয়নত পাওঁ। গতিকে ইতিহাসৰ বিষয়সমূহ আমি জানিবলৈ সক্ষম হ'ম বা ইতিহাসৰ বিষয়সমূহ শিশুসকলক শিকনি দিবলৈ যাওঁতে শিক্ষকজনে ব্যৱহাৰ কৰিব লাগিব বিভিন্ন আত্মজীৱনীসমূহ, যোনবোৰ আত্মজীৱনীৰ লগত জড়িত হৈ আছে অনেক সত্য, আৰু এই সত্যৰ লগত জড়িত হৈ আছে বিভিন্ন মহান ব্যক্তিৰ জীৱন বৰ্ণনা, তেওঁলোকৰ চৰিত্ৰ আৰু তেওঁলোকৰ বিভিন্ন দিশৰ লগত জড়িত হৈ থকা অৱদানসমূহ, যোনবোৰ অৱদানৰ জৰিয়তে তেওঁলোকে সমাজখনক আগুৱাই নিছিলে। গতিকে
এনেকুৱা আত্মজীৱনীসমূহৰ জৰিয়তে যেতিয়া শিক্ষকজনে ইতিহাসৰ বিষয়সমূহ ছাত্ৰ-ছাত্ৰীসকলৰ সন্মুখত উপস্থাপন কৰিব তেতিয়া শিশুসকলক উৎসাহিত কৰাৰ লগতে তেওঁলোকক অতীতৰ মহান ব্যক্তিসকলৰ বিষয়ে জানিবলৈকেও সক্ষম কৰাব আৰু ইয়াৰ জৰিয়তে শিশুসকলে তেওঁলোকৰ আদৰ্শ ল'বলৈ বিচাৰিব আৰু যাৰ ফলত তেওঁলোকে বৰ্তমান সমাজখনক এক সঠিক পথেৰে নিবলৈ সক্ষম হ'ব তেওঁলোকে বুজিব যে অতীতৰ মহান ব্যক্তিসকলে কেনেকৈ সমাজখনক আগুৱাই নিছিলে গতিকে সেই মহান ব্যক্তিসকলৰ আদৰ্শৰ ভিত্তিত তেওঁলোকে বৰ্তমানৰ সমাজখনক আগুৱাই নিবলৈ বিচাৰিব গতিকে ইতিহাসৰ অধ্যয়নৰ দৃষ্টিভংগী হিচাপে আত্মজীৱনীসমূহকো আমি সাঙুৰি ল'ব পাৰোঁ ইয়াৰ পিছত আহক আমি আলোচনা কৰোঁ ইতিহাসৰ বিষয়সমূহ বুজাবলৈ যাওঁতে যুক্তিবাদী অনুসন্ধানক কেনেকৈ গুৰুত্ব দিয়া হয় বা যুক্তিবাদী অনুসন্ধানৰ ভিত্তিত কেনেকৈ ইতিহাসৰ বিভিন্ন বিষয়সমূহ আমি ছাত্ৰ-ছাত্ৰীসকলক শিকাবলৈ সক্ষম হ'ম যুক্তিবাদী অনুসন্ধানক আধাৰক হিচাপে লৈ এজন শিক্ষকে অতীতৰ বিষয়ে বুজাব পাৰে উদাহৰণস্বৰূপে এনে অনুসন্ধানে জানিবলৈ সক্ষম কৰাই বিভিন্ন সামাজিক আৰু ৰাজনৈতিক কৰ্মসূচী বিভিন্ন শিক্ষানুষ্ঠানৰ কাৰ্যকলাপৰ লগত জড়িত হৈ থকা চৰকাৰৰ আঁচনিসমূহ শিক্ষকতাৰ অৱদানসমূহ বিদ্যালয় মহাবিদ্যালয়সমূহৰ অতীতৰে পৰা চলি অহা প্ৰশাসনিক ব্যৱস্থাসমূহ ইত্যাদি গতিকে যেতিয়া ইতিহাসৰ বিষয়সমূহ ছাত্ৰ-ছাত্ৰীবোৰক শিকাবলৈ যাব এজন শিক্ষকে তেতিয়া তেওঁ ইতিহাসৰ লগত অকল অতীতৰ ৰজা বা ৰাণীৰ কাহিনীয়ে জড়িত হৈ নাথাকে ইতিহাস অধ্যয়নৰ লগত বিভিন্ন আনুষ্ঠানিক আৰু অনানুষ্ঠানিক সংগঠনসমূহো জড়িত হৈ থাকে আনুষ্ঠানিক শিক্ষানুষ্ঠান অৰ্থাৎ ইতিহাস অধ্যয়নৰ লগত জড়িত হৈ থাকে শিক্ষা শিক্ষা বিভাগ অৰ্থাৎ শিক্ষা অতীতত কেনেকুৱা ধৰণৰ শিক্ষা ব্যৱস্থা আছিলে সেই বিষয়ে শিশুসকলক কেনেকৈ উমান দিব শিক্ষকজনে বা অতীতৰ শাসন ব্যৱস্থা কেনেকুৱা আছিলে সেই বিষয়ে ৰাজনৈতিক শাসন ব্যৱস্থা কেনেকুৱা আছিলে সেই বিষয়ে উমান দিবলৈ যাওঁতে শিক্ষকজনে কেনেকৈ বিষয়সমূহ উপস্থাপন কৰিব কেনেকুৱা দৃষ্টিভংগীৰে তেওঁলোকক বুজাবলৈ যাব তেওঁ যুক্তিবাদী অনুসন্ধানক আধাৰক হিচাপে লৈ এই বিষয়সমূহ বুজাবলৈ লাগিব উদাহৰণস্বৰূপে সামাজিক আৰু ৰাজনৈতিক কৰ্মসূচী অতীতত কেনেকুৱা সামাজিক অৱস্থা আছিলে ৰাজনৈতিক কাৰ্যসূচী কেনেকুৱা আছিলে কেনেকৈ ৰাজনৈতিক বিভিন্ন নেতাসকলে তেওঁলোকৰ কৰ্মসূচী বা ৰাজনৈতিক অৱদানেৰে সমাজখনক সচেতন কৰি আহিছিলে ইত্যাদি বিষয়ে শিশুবোৰে জানিবলৈ সক্ষম হ'ব আৰু এই সকলোবোৰ বিষয় যুক্তিবাদী অনুসন্ধানৰ আধাৰত প্ৰতিষ্ঠিত ইয়াৰ উপৰিও বিভিন্ন শিক্ষানুষ্ঠানৰ কাৰ্যকলাপৰ লগত জড়িত হৈ থকা চৰকাৰৰ আঁচনিসমূহ অতীতত কেনেকৈ শাসন কৰিছিলে শিক্ষা ব্যৱস্থাত বা অতীতৰ শিশুবোৰে শিক্ষা গ্ৰহণ কেনেকৈ কৰিছিলে ইত্যাদিৰ বিষয়েও শিশুবোৰক অৱগত কৰাব পাৰি আৰু ইয়াৰ বাবে শিক্ষকজনে যুক্তিবাদী অনুসন্ধানক আধাৰ হিচাপে লৈ বা ইতিহাসৰ বিষয়সমূহ তেওঁ শিকাবলৈ যোৱাটো উচিত আৰু ইয়াৰ উপৰিও শিক্ষকতাৰ অৱদানসমূহ অতীতত শিক্ষকৰ ভূমিকা কেনেকুৱা আছিলে সেই বিষয়ে শিক্ষকজনে তেওঁলোকক অৱগত কৰাব পাৰিব এই অনুসন্ধান যুক্তিবাদী অনুসন্ধানক আধাৰক হিচাপে লৈ বা মহাবিদ্যালয়সমূহত অতীতৰ পৰা চলি অহা প্ৰশাসনিক ব্যৱস্থা সেই সকলোবোৰ বিষয় যেতিয়া শিশুজনে অৱগত হ'ব তেতিয়া তেওঁ বৰ্তমানটো বুজিবলৈ অতি ইচ্ছুক হৈ পৰিব বা বৰ্তমানত কেনেকুৱা ধৰণৰ পৰিস্থিতি চলি আছে বা বৰ্তমান তেওঁলোকে কেনেকুৱা ধৰণৰ শিক্ষা ব্যৱস্থা গ্ৰহণ কৰি আছে বা বৰ্তমান সমাজখন অতীতৰ তুলনাত কিমান দূৰ আগবাঢ়িছে ইত্যাদি তেওঁলোকে অনুমান ল'বলৈ পাৰিব আৰু ইয়াৰ জৰিয়তে তেওঁলোকে নিজৰ যুক্তিবাদী বিচাৰধাৰাও শিক্ষকজনৰ সন্মুখত উপস্থাপন কৰিব পাৰিব যিহেতু বৰ্তমান শিক্ষা ব্যৱস্থাত ব্যক্তিৰ স্বাধীনতাক শিশুৰ ব্যক্তিৰ স্বাধীনতাক আশ্ৰয় দিয়া হয় গতিকে এনেকুৱা ধৰণৰ দৃষ্টিভংগীৰ জৰিয়তে যুক্তিবাদী দৃষ্টিভংগী বা যুক্তিবাদী অনুসন্ধানক আধাৰ হিচাপে লৈ ইতিহাসৰ বিষয়সমূহ যেতিয়া শিক্ষকজনে শ্ৰেণীকোঠাত উপস্থাপন কৰিব তেতিয়া শিশুসকলকো যুক্তিবাদী বিচাৰধাৰাৰে বিষয়সমূহ বুজিবলৈ ইচ্ছুক কৰাব আৰু লগতে ইতিহাস অধ্যয়নৰ প্ৰতি তেওঁলোকক মনোগ্ৰাহী কৰি তুলিবলৈও তেওঁ সক্ষম হ'ব ইতিহাসৰ বিভিন্ন ধাৰণাসমূহ সূচনাসমূহৰ জৰিয়তে শিক্ষকজনে বিভিন্ন যুগত জড়িত হৈ থকা দাৰ্শনিক আৰু বৈজ্ঞানিক চিন্তাধাৰা আৱিষ্কাৰসমূহৰ বিষয়েও ছাত্ৰ-ছাত্ৰীক অৱগত কৰাব পাৰে ইয়াৰ উপৰিও শিক্ষকজনে বৈজ্ঞানিক দৃষ্টিভংগী বা দাৰ্শনিক দৃষ্টিভংগীৰেও শিশুসকলৰ মাজত ইতিহাসৰ বিষয়সমূহ উপস্থাপন কৰিব পাৰে অৰ্থাৎ অতীতত বৈজ্ঞানিকসকলে কেনেকৈ প্ৰযুক্তিবিদ্যাৰ বিকাশ সাধন কৰিছিলে বা
বিভিন্ন আৱিষ্কাৰসমূহৰ বিষয়ে তেওঁলোকক অৱগত কৰাবলৈ যাওঁতে শিক্ষকজনে এই ধাৰণাসমূহ ব্যৱহাৰ কৰিব পাৰে। তেওঁ বৈজ্ঞানিক বা দাৰ্শনিক চিন্তাধাৰাসমূহ বা অতীতৰ বৈজ্ঞানিক আৰু দাৰ্শনিক চিন্তাধাৰাসমূহো শিশুসকলৰ সন্মুখত উপস্থাপন কৰিব লাগিব, যাতে শিশুসকলে বৰ্তমান সমাজখন প্ৰযুক্তিবিদ্যাৰ ক্ষেত্ৰত কিমান দূৰ আগবাঢ়িছে জানিবলৈ সক্ষম হয়, যে অতীতত কেনেকুৱা আছিলে বা অতীতৰ আৱিষ্কাৰসমূহৰ ফলত বৰ্তমান প্ৰযুক্তিবিদ্যাৰে জড়িত সমাজখন কেনেকৈ সাঙুৰ খাই পৰিছে বা বৰ্তমান সমাজখনে প্ৰযুক্তিবিদ্যাক যে আঁকোৱালি লৈছে, সেই আঁকোৱালি লোৱাৰ আঁৰত অতীতৰ কেনেকুৱা ধৰণৰ আৱিষ্কাৰসমূহ জড়িত হৈ আছে, এই বিষয়েও ছাত্ৰ ছাত্ৰীসকলক শিক্ষকজনে শিকাবলৈ সক্ষম হ'ব। ইয়াৰ উপৰিও বিভিন্ন আনুষ্ঠানিক আৰু অনানুষ্ঠানিক সংগঠন, কাৰ্যালয়, বিদ্যালয়, বিশ্ববিদ্যালয় ইত্যাদিৰ বিষয়েও অৱগত কৰাব পাৰে ক্ষেত্ৰ অধ্যয়ন পদ্ধতিৰ জৰিয়তে। গতিকে ইতিহাসৰ বিষয়সমূহ অৰ্থাৎ অতীতক বুজিবৰ বাবে এজন শিক্ষকে, সমাজ বিজ্ঞানৰ শিক্ষক হিচাপে ইতিহাস অধ্যয়নৰ বিষয়সমূহ বা ইতিহাসৰ বিষয়সমূহ যেতিয়া শ্ৰেণীকোঠাত বুজাবলৈ যাব, তেওঁ বিভিন্ন দৃষ্টিভংগীৰে এই বিষয়সমূহ বুজাব পাৰে। গতিকে আজিৰ আলোচনাৰ পৰা আমি ইয়াকেই বুজিলোঁ যে অতীতক বুজিবৰ বাবে বা ইতিহাস অধ্যয়নৰ বাবে বিভিন্ন দৃষ্টিভংগীৰ প্ৰয়োজন, আৰু সেই দৃষ্টিভংগীসমূহৰ ভিতৰত বা সেই দৃষ্টিভংগীসমূহক শিক্ষকজনে বিভিন্ন ধাৰণাৰ জৰিয়তে, বিভিন্ন উপায়ৰ জৰিয়তে শিশুসকলৰ সন্মুখত উপস্থাপন কৰিবলৈ সক্ষম হ'ব। ইয়াৰ ভিতৰত ধৰি লওক বিভিন্ন আত্মজীৱনীসমূহ, যোনবোৰ আত্মজীৱনীয়ে শিশুসকলক উৎসাহ উদ্দীপনা দিয়ে যাতে বৰ্তমানৰ সমাজখন সুস্থ কৰি তুলিব পাৰে। বিভিন্ন আত্মজীৱনীসমূহত বিভিন্ন সত্য জড়িত হৈ থাকে আৰু সেই সত্যবোৰত তেওঁলোকৰ অৱদান সমাজৰ প্ৰতি, তেওঁলোকে কৰা কৰ্মৰাজি বা তেওঁলোকৰ সাহিত্যিক, সামাজিক, ৰাজনৈতিক বিভিন্ন বৰঙণিসমূহ, বিভিন্ন অৱদানসমূহ শিশুবোৰে জানিবলৈ সক্ষম হ'ব। গতিকে তেওঁলোকে অতীতক অতি সুন্দৰভাৱে বুজিবলৈ সক্ষম হ'ব আৰু ইয়াৰ বাবে শিক্ষকজনে বিভিন্ন দৃশ্য শ্ৰাব্য সঁজুলিও ব্যৱহাৰ কৰিব পাৰে শ্ৰেণীকোঠাত, বা চাৰ্ট, মডেল ইত্যাদিও ব্যৱহাৰ কৰিব পাৰে। অন্যথা তেওঁলোকক কিছুমান এনেকুৱা ক্ষেত্ৰলৈ লৈ যাব পাৰে যোনবোৰ ক্ষেত্ৰত তেওঁলোকৰ বাসস্থান আছিল বা তেওঁলোকৰ বিভিন্ন অৱদানসমূহ তেওঁলোকে নিজ চকুৰে গৈ বা নিজৰ অভিজ্ঞতাৰে যাতে তেওঁলোকে উপলব্ধি কৰিব পাৰে। এনেকুৱা বিভিন্ন ধৰণৰ উপায় অৱলম্বন কৰিও ইতিহাসৰ দৃষ্টিভংগীসমূহ বা ইতিহাসৰ ধাৰণাসমূহ শিক্ষকজনে ছাত্ৰ ছাত্ৰীক বুজাব পাৰে। তেতিয়া তেওঁলোকে অতীতক বুজিবলৈ অতি সহজ হৈ যাব আৰু যাৰ জৰিয়তে তেওঁলোকে বৰ্তমানটোক সুদৃঢ় কৰি তুলিব পাৰিব। ইয়াৰ উপৰিও আজিৰ পাঠদান কাৰ্যসূচীৰ পৰা আমি ইয়াকো বুজিলোঁ যে ইতিহাসৰ অধ্যয়নে বা অথবা ইতিহাসৰ বিভিন্ন দৃষ্টিভংগীসমূহে এজন শিশুক যুক্তিবাদী বিচাৰধাৰাৰো অধিকাৰী কৰি তুলিবলৈ সক্ষম হয়, কিয়নো ইতিহাস জড়িত হৈ আছে অনুসন্ধানৰ লগত আৰু এই অনুসন্ধানৰ লগত অকল ৰজা বা ৰাণীৰ কাহিনীয়েই জড়িত হৈ থকা নাই, এই অনুসন্ধানৰ লগত জড়িত হৈ আছে বিভিন্ন চৰকাৰৰ কাৰ্যাৱলী, বিভিন্ন সংগঠনৰ কাৰ্যাৱলী, বিভিন্ন নেতা বা ৰাজনৈতিক নেতাই হওক বা বিভিন্ন সামাজিক কামত লিপ্ত হৈ থকা নেতাই হওক, তেওঁলোকৰ অৱদানসমূহ জড়িত হৈ আছে বা অতীতত শিক্ষানুষ্ঠান ব্যৱস্থা কেনেকুৱা আছিলে ইত্যাদি বিভিন্ন বিষয়সমূহ জড়িত হৈ আছে অনুসন্ধানৰ লগত আৰু অনুসন্ধান জড়িত হৈ আছে ইতিহাস অধ্যয়নৰ লগত। গতিকে ইতিহাসৰ দৃষ্টিভংগীসমূহ, ইতিহাসৰ অধ্যয়নে ইতিহাসৰ ধাৰণাসমূহ বুজাবলৈ যাওঁতে, অতীতক বুজাবলৈ যাওঁতে এজন শিক্ষকে এটি শিশুক যুক্তিবাদী বিচাৰধাৰাৰো অধিকাৰী কৰি তুলিবলৈ সক্ষম হয়। সামৰণিত ইয়াকে ক'ব খোজোঁ যে ইতিহাস অধ্যয়নৰ বিভিন্ন পদ্ধতিসমূহ শিক্ষক এজনে প্ৰত্যক্ষ বা পৰোক্ষ দুয়োধৰণে ব্যৱহাৰ কৰিব পাৰে। ইতিহাস জড়িত হৈ আছে পৰিৱৰ্তন আৰু ধাৰাবাহিকতাৰ লগত, গতিকে এই পৰিৱৰ্তনক ধনাত্মক দিশলৈ আগুৱাই নিবলৈ হ'লে আমি অতীতক ভালদৰে বুজিব লাগিব আৰু এই অতীতক বুজিবলৈ যাওঁতে এজন শিক্ষকে অতীতক বুজাবলৈ যাওঁতে শিক্ষকজনৰ মনত এইটো ধাৰণা থাকিব লাগিব যে তেওঁ যেতিয়া অতীতৰ বিষয়ে ছাত্ৰ ছাত্ৰীসকলক বুজাবলৈ গৈছে, সেই অতীতে যাতে তেওঁলোকৰ মনত এক ধনাত্মক দিশৰ অনুশোচনা আনে, সেই বিষয়ে তেওঁ বিশেষভাৱে সচেতন হোৱাটো উচিত আৰু অতীতৰ অধ্যয়নে শিশুসকলক যাতে উৎসাহ উদ্দীপনা দিবলৈ সক্ষম কৰায়, তেওঁলোকক যাতে সক্ৰিয় কৰি ৰাখিবলৈ সক্ষম কৰায়, এই সকলোখিনি উদ্দেশ্য আগত ৰাখিহে শিক্ষকজনে
বিভিন্ন পদক্ষেপসমূহ বা বিভিন্ন ধাৰণাসমূহ অৱলম্বন কৰা উচিত ইতিহাসৰ বিষয়সমূহ বুজাবলৈ যাওঁতে। গতিকে ইতিহাস অকল অতীতৰ চহকী ৰাজনৈতিক আৰু আৰ্থসামাজিক অৱস্থাৰ ধজ্জা বহনকাৰী ঘটনা প্ৰবাহৰ ধাৰাবাহিকতাৰ বিৱৰণীয়ে নহয়, ই মানুহৰ বিপৰ্যয় কাহিনীও বৰ্ণনা দিয়ে। আৰু বিপৰ্যয় কাহিনীসমূহে ছাত্ৰ ছাত্ৰীসকলক সচেতন কৰায় যে আমি সেই একেটা ভুলেই যাতে বৰ্তমান নকৰোঁ। গতিকে বৰ্তমান ইতিহাস ৰচনা কৰিবলৈকে শিক্ষকজনে শিশুসকলক ধনাত্মক ঋণাত্মক দুয়ো দিশৰে জ্ঞান ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত উপস্থাপন এনেদৰে কৰিব লাগিব যে সেই জ্ঞানে যাতে শিশুসকলক বিপথে কেতিয়াও পৰিচালনা নকৰে। গতিকে বৰ্তমান সুস্থ সবল আৰু শান্তিপূৰ্ণ সমাজ এখনৰ ভেটি সুদৃঢ় কৰিবলৈ যাওঁতে অতীতৰ অধ্যয়ন নিতান্তই প্ৰয়োজনীয়। ইয়াৰ উপৰিও বৰ্তমানৰ সময়ছোৱাক ভালদৰে বুজিবৰ বাবে অতীতৰ বিষয়ে আমাৰ এটা স্পষ্ট ধাৰণা নিশ্চয় বা বাৰুকৈ লাগিব, অন্যথা আমাৰ বাবে ভৱিষ্যত সদায় অনিশ্চিত হৈ থাকিব। এই তত্ত্বক সাৰোগত কৰিয়েই প্ৰাথমিক স্তৰতে সাধাৰণতে ইতিহাসৰ অধ্যয়ন নিতান্ত প্ৰয়োজনীয়, কিয়নো প্ৰাথমিক শিক্ষাই হৈছে আনুষ্ঠানিক শিক্ষানুষ্ঠানৰ প্ৰথম স্তৰ। গতিকে সমাজত শান্তি শৃংখলা বজাই ৰাখিবৰ বাবে ইতিহাসৰ অধ্যয়ন নিতান্তই প্ৰয়োজনীয়। আৰু সমাজ বিজ্ঞানৰ অংশ হিচাপে ইতিহাসৰ অধ্যয়নক আমি এক অবিচ্ছেদ্য অংগ হিচাপে স্বীকৃতি দিয়াৰ লগতে এই অবিচ্ছেদ্য অংগটোক যাতে অৰ্থাৎ ইতিহাসৰ অধ্যয়নক যাতে বৰ্তমানৰ সমাজখন সুস্থ সচেতন নাগৰিক গঢ়ি তোলাত সহায়ক হয় তাৰ বাবে শিক্ষকজনে উপযুক্ত পাঠ পৰিকল্পনাৰে শ্ৰেণীকোঠাত প্ৰৱেশ কৰাটো উচিত আৰু ইয়াৰ লগতে তেওঁ শিশুৰ মানসিকতাৰ লগত সংগতি ৰাখি অতীতৰ বিষয়সমূহ তেওঁলোকৰ সন্মুখত যাতে উপস্থাপন কৰে। যোনবোৰ অতীতৰ ঘটনা তেওঁলোকৰ মানসিকতাৰে ঢুকি পায় তেনেকুৱা ধৰণৰ ঘটনাসমূহে তেওঁ উপস্থাপন কৰাটো উচিত। গতিকে এক সংহত বিষয় হিচাপে ইতিহাসৰ অধ্যয়ন যেতিয়া বুজাবলৈ যাব অৰ্থাৎ অতীতক যেতিয়া বুজাবলৈ যাব বৰ্তমান অৱস্থাটো জানিবৰ বাবে, তেতিয়া শিক্ষকজনে শিশুসকলক সৰ্বপ্ৰথমে মনোগ্ৰাহী কৰি তুলিব লাগিব আৰু ইয়াৰ বাবে তেওঁ বিভিন্ন ধৰণৰ শিক্ষণ পদ্ধতিও ব্যৱহাৰ কৰিব পাৰে, যেনে ক্ষেত্ৰ অধ্যয়ন পদ্ধতি, সমস্যা সমাধান পদ্ধতি, অথবা তেওঁ বিভিন্ন ধৰণৰ প্ৰতিযোগিতাৰো আয়োজন কৰিব পাৰে বা নাটকীয় কৌশল ব্যৱহাৰ কৰিব পাৰে বিভিন্ন কথা উপস্থাপন কৰিবলৈ যাওঁতে, যাৰ ফলত শিশুসকল মনোগ্ৰাহী হৈ উঠিব আৰু লগতে তেওঁলোকে ইতিহাসৰ বিষয়সমূহ বুজি উঠিব, অতীতক অতি ভালদৰে বুজিব আৰু অতীতক ভালদৰে বুজাটো নিতান্তই প্ৰয়োজনীয় বৰ্তমান এক সুস্থ আৰু সবল সমাজ গঠন কৰিবৰ বাবে আৰু সচেতন নাগৰিক গঢ়ি তুলিবৰ বাবে ইতিহাসৰ অধ্যয়ন অৰ্থাৎ এক সংহত অধ্যয়ন। যিহেতু ইতিহাস ইয়াৰ লগত সাঙুৰ খাই আছে ৰাজনীতি বিজ্ঞান, অৰ্থনীতি বিজ্ঞান, ভৌগোলিক বিজ্ঞান, ভূগোল বিজ্ঞান, গতিকে এই বিষয়টিক অতি সচেতন বিষয় হিচাপে লৈ শিক্ষকজনে এটা শ্ৰেণীকোঠাত প্ৰৱেশ কৰা উচিত তেওঁ উপযুক্ত পাঠ পৰিকল্পনাৰে আৰু অতীতৰ বিভিন্ন ঘটনাসমূহ তেওঁলোকৰ সন্মুখত এনেদৰে উপস্থাপন কৰিব লাগিব যাতে তেওঁলোকে অতীতক উৎসাহ হিচাপে লৈ বৰ্তমান সমাজখন আৰু সুদৃঢ় কৰি তুলিব পাৰে, কিয়নো অতীত সদায় পৰিৱৰ্তনৰ লগত, অতীতৰ ঘটনাসমূহ অৰ্থাৎ ইতিহাস পৰিৱৰ্তনৰ লগত জড়িত। গতিকে এই পৰিৱৰ্তনক এক ধনাত্মক দিশলৈ আগুৱাই নিবলৈ হ'লে আমি অতীতক ভালদৰে নিশ্চয় বুজিব লাগিব। অতীতক জনাৰ জৰিয়তে বা অতীতক ভালদৰে যেতিয়া শিশুজনে জানিব বা বুজিব তাৰ ফলত তেওঁলোকৰ মাজত বিভিন্ন ধৰণৰ দক্ষতাসমূহৰ বিকাশ সাধন হ'ব আৰু অতীতৰ অধ্যয়নৰ জৰিয়তে শিশুসকলৰ মাজত আমি নৈতিকতা বা নৈতিক প্ৰমূল্যবোধো জগাই তুলিব পাৰোঁ। ইয়াৰ উপৰিও শিশুসকলৰ মাজত দেশ বা শিশুসকলৰ মনত দেশভক্তিৰ ভাৱ আমি জাগ্ৰত কৰাব পাৰোঁ আৰু এই অধ্যয়নৰ জৰিয়তে অতীতৰ সামাজিক, অৰ্থনৈতিক, ৰাজনৈতিক ইত্যাদি বিভিন্ন বিষয়সমূহৰ বিষয়ে অৱগত কৰাব পাৰি আৰু যাৰ ফলত শিশুসকলৰ মাজত সমাজ সচেতনতাৰ ভাৱ জাগ্ৰত হ'ব। ইয়াৰ উপৰিও সভ্যতা সংস্কৃতিৰ বিকাশৰ বিষয়ে যেতিয়া তেওঁলোকে শিকিব বা বুজিব তেতিয়া তেওঁলোকে উমান ল'ব পাৰিব যে আমি বৰ্তমান সমাজখন কিমান দূৰ আগুৱাইছোঁ বা আমি আৰু বৰ্তমান সমাজখনক আগুৱাই নিবৰ বাবে কিমান দূৰ কষ্ট কৰিব লাগিব। ইয়াৰ উপৰিও ইতিহাস অধ্যয়নে ভৌগোলিক অৱস্থানৰ বিষয়েও ছাত্ৰ ছাত্ৰীসকলক অৱগত
অন্তৰ্গত কৰায়। গতিকে সংহত পাঠ্যক্ৰম হিচাপে ইতিহাসৰ অধ্যয়ন নিতান্তই প্ৰয়োজন আৰু অতীতৰ অধ্যয়নে ছাত্ৰ ছাত্ৰীসকলৰ মাজত নৈতিক প্ৰমূল্যভাৱ জগাই তোলে, তেওঁলোকৰ মাজত সামাজিকীকৰণৰ ভাৱ জাগ্ৰত কৰায়, তেওঁলোকৰ মনত দেশভক্তিৰ ভাৱ জাগ্ৰত কৰায়, তেওঁলোকক এজন সচেতন নাগৰিক হিচাপে গঢ়ি তোলাটো এই অধ্যয়নে সহায় কৰে। ইয়াৰ উপৰিও ইতিহাসে সকলো ধৰ্মৰ মানুহৰ বিষয়ে বিৱৰণী দিয়ে। এই শিকনে ছাত্ৰ ছাত্ৰীৰ মনত একতা আৰু ভাতৃত্ববোধৰ ভাৱ জগাই তোলে, যাৰ ফলত তেওঁলোকে বৰ্তমান সমাজখন শান্তি আৰু শৃংখলাবদ্ধভাৱে চলাই নিবলৈ সক্ষম হয়। ইয়াৰ উপৰিও ইতিহাসে অনুপ্ৰেৰণা যোগায়, কিয়নো ইতিহাস অধ্যয়ন জড়িত হৈ আছে মহান ব্যক্তিসকলৰ অৱদান বা তেওঁলোকৰ কাৰ্যকলাপৰ লগত। ইয়াৰ উপৰিও ইতিহাস অধ্যয়নে ছাত্ৰ ছাত্ৰীৰ স্মৃতি শক্তিৰ বিকাশ সাধন কৰায়, তেওঁলোকৰ যুক্তিবাদী বিচাৰধাৰাৰ ভাৱ বিকাশ সাধনত সহায় কৰে। গতিকে ইতিহাস অধ্যয়ন হৈছে এনে এটি সংহত অধ্যয়ন যিয়ে আমাক আমাৰ বৰ্তমান সমাজখনক এক সুস্থ সবল কৰি ৰখাত সহায় কৰে, সুস্থ সচেতন নাগৰিক গঢ়ি তোলাত সহায় কৰে, শিশুৰ বিভিন্ন দক্ষতাসমূহ বিকাশ সাধনত সহায় কৰে। গতিকে অতীতৰ বুজিবৰ বাবে অতীতৰ অধ্যয়নক যেতিয়া শিশুসকলক শিকাব যাব, তেতিয়াহে বৰ্তমান নতুনত্বৰ জ্ঞান ল'বলৈ বা নতুন সূচনা বা অনুমান ছাত্ৰ ছাত্ৰীসকলে ল'বলৈ সক্ষম হ'ব। অতীতৰ অনুপ্ৰেৰণাক আদৰ্শ হিচাপে লৈ তেওঁলোকে বৰ্তমান সমাজখন গঢ় দিবলৈ সক্ষম হ'ব। গতিকে অতীতক বুজিবলৈকে নতুনত্বৰ বা অতীতৰ বিভিন্ন বিষয় বা দৃষ্টিভংগীসমূহ বুজিবলৈ যাওঁতে শিশুসকলৰ নতুনত্বৰ জ্ঞান আহৰণ বা শিশুসকলে সমাজখনৰ বিভিন্ন নতুন কাৰ্যকলাপসমূহৰ বিষয়েও উমান ল'বলৈ সক্ষম হ'ব। তেওঁলোকে তুলনা কৰিবলৈ পাৰিব যে অতীতত কেনেকুৱা আছিলে, বৰ্তমানত কেনেকুৱা আছিলে। গতিকে ইতিহাস অধ্যয়নে ছাত্ৰ ছাত্ৰীসকলক সচেতন যুক্তিবাদী বিচাৰধাৰাৰ অধিকাৰী কৰি তোলে। গতিকে শেষত ইয়াকে ক'ব পাৰি যে ইতিহাস এনে এক বিষয় যি বিষয় অধ্যয়নৰ জৰিয়তে অতীতৰ অধ্যয়নৰ জৰিয়তে সমাজৰ ভেটি সুদৃঢ় কৰি তুলিব পাৰি, আৰু ইয়াৰ উপৰিও দ্বিধাহীনভাৱে ইয়াৰ জ্ঞানে নৱপ্ৰজন্মক সামগ্ৰিক স্থিতিক সবল কৰি ৰখাৰ ক্ষেত্ৰতো বিশেষভাৱে অৰিহণা যোগায়। গতিকে আমাৰ বৰ্তমান সমাজখনক ধনাত্মক দিশলৈ আগুৱাই নিবৰ বাবে অতীতক আমি অতি ভালদৰেই বুজিব লাগিব। অতীতৰ অধ্যয়নৰ অবিহনে আমি বৰ্তমানৰ সমাজখনক আগুৱাই নিব নোৱাৰোঁ। গতিকে এজন প্ৰাথমিক শিক্ষক হিচাপে, প্ৰাথমিক শিক্ষাই হৈছে যিহেতু শিশুৰ এক প্ৰথম স্তৰ আনুষ্ঠানিক শিক্ষাৰ, শিশুৰ সামাজিকীকৰণ প্ৰক্ৰিয়া গঢ় দিয়াৰ প্ৰথম আনুষ্ঠানিক শিক্ষানুষ্ঠানেই হৈছে প্ৰাথমিক বিদ্যালয়সমূহ। গতিকে প্ৰাথমিক বিদ্যালয় শিক্ষকজনে যেতিয়া ইতিহাসৰ অতীতৰ বুজনি শিশুসকলক দিবলৈ যাব, তেতিয়া তেওঁ বিভিন্ন ধৰণৰ দৃষ্টিভংগীৰে অতীতৰ বিষয়সমূহ বুজাবলৈ পাৰিব। এই দৃষ্টিভংগীসমূহৰ ভিতৰত সোমাই আছে আত্মজীৱনীসমূহ, যুক্তিবাদী বিচাৰসমূহ বা যুক্তি অনুসন্ধান জড়িত বিভিন্ন বিষয়সমূহ, যাৰ বা অতীতত বিভিন্ন প্ৰযুক্তিবিদ্যা বা বৈজ্ঞানিক ধাৰা বৈজ্ঞানিক আৱিষ্কাৰসমূহ কেনেকৈ হৈছিলে আৰু বৰ্তমান তাৰ লগত বৰ্তমান অৱস্থাৰ তুলনা কৰি শিশুসকলক শিকাব পাৰি। আৰু ইয়াৰ উপৰিও শিক্ষকজনে এটি শিশুক অতীতৰ বিষয়ে বুজাবলৈ যাওঁতে অনুপ্ৰেৰণাক এক প্ৰধান মাধ্যম হিচাপে লৈ তেওঁলোকৰ মনত আগ্ৰহ সৃষ্টি কৰিব পাৰে, কিয়নো অতীতৰ অধ্যয়নে, অতীতৰ ধনাত্মক অধ্যয়নে সদায় শিশুৰ মনত অনুপ্ৰেৰণাই জাগ্ৰত কৰিব। আৰু ইয়াৰ বাবে শিক্ষকজনে অকল শ্ৰেণীকোঠাত কৈ কথা কৈ বা তেওঁ লেকচাৰ দিয়ে বা ডিছকাশ্যন কৰি আলোচনা কৰিয়ে যাতে সীমিত নাথাকে, তেওঁ বিভিন্ন ধৰণৰ শিকন সঁজুলিসমূহ যাতে ব্যৱহাৰ কৰে আৰু বিভিন্ন ধৰণৰ শিক্ষণ পদ্ধতিসমূহো যাতে তেওঁ উপযুক্তভাৱে ব্যৱহাৰ কৰে, ধৰি লওক ক্ষেত্ৰ অধ্যয়ন, সমস্যা সমাধান পদ্ধতি ইত্যাদি বিভিন্ন ধৰণৰ চাৰ্ট হওক, মডেল হওক ইত্যাদি বিভিন্ন ধৰণৰ শিক্ষণ সঁজুলি আৰু লগতে শিক্ষণ পদ্ধতিৰ জৰিয়তে এজন সমাজ বিজ্ঞানৰ শিক্ষকে ইতিহাসৰ বিভিন্ন বিষয়সমূহ বুজাব পাৰিব, আৰু যাৰ ফলত অতীতৰ অধ্যয়নে এটি শিশুক বৰ্তমানৰ সমাজখন সুদৃঢ় শক্তিশালী আৰু শান্তি শৃংখলাবদ্ধভাৱে বজাই ৰাখিবলৈ বা সমাজত শান্তি কঢ়িয়াই আনিবলৈ সক্ষম কৰাব আৰু লগতে এজন সচেতন নাগৰিক সৃষ্টি কৰাটো শিক্ষকজন সফল হ'ব। আৰু সৰ্বপ্ৰথমে তেওঁ ইয়াৰ বাবে উপযুক্ত পাঠ পৰিকল্পনা যুগুত কৰি নিব লাগিব আৰু ইয়াৰ লগতে তেওঁ শিশুৰ মানসিকতাক অগ্ৰাধিকাৰ দিব লাগিব। ধন্যবাদ।